যিটো আজিলৈকে কৰিয়েইটো তেতিয়াহ'লে তোমাৰ লগতো কথা পাতিয়ে আছো তুমি কম নে আপুনি তুমি বুলিয়ে ক'ম ন উম হয়তো দিগদাৰ আছে নেকি হয়তো বহুতে ভাবিব পাৰে তেওঁৰ বয়সটো খুব কম আচলতে তেওঁৰ বয়স ত্ৰিছ বছৰ এজন এক্টৰ তেখেতৰ নাম হৈছে দেৱাশীষ ভূঞা আৰু বৰ্তমান সামাজিক মাধ্যমত খলকনি সৃষ্টি কৰা এজন যুৱক তেখেতৰ বহুতো কাহিনী আছে তেওঁৰ সংগ্ৰামৰো কাহিনী আছে বহুতখিনি স্কুলীয়া জীৱনত তিতা অভিজ্ঞতা পাই আহিছে বুলি গম পাইছোঁ এটা বিশেষ সূত্ৰৰ মতে আৰু ল'ৰাজনে গেম খেলি খুব বহুত ভাল পায় যুৱকজনে চৰি যুৱকজনে গেম খেলি বহুত ভাল পায় গতিকে আজি দেৱাশীষ দাৰ লগত বহুত কথা পাতিম আৰু আপোনালোকে হয়তো আজি ভিডিঅ'টো বহুত আমোদ পাব কাৰণ তেওঁ কথাবিলাকে বহুত বেছি ৰস ৰস থকা গতিকে তোমাক ৱেলকাম জনাইছোঁ হেল্ল' কেনে আছা তুমি বৰ্তমানটো দেখিছোঁ ফেচবুক ইউটিউবত চাবই নোৱাৰি দেৱা চিজবাৰ পূৰা ভাইৰেল হৈ আছে ভাইৰেল হৈ কেনেকুৱা লাগিছে তোমাৰ কোৱাচোন ভাইৰেল হৈ ভালে লাগিছে এক্সোৱেলি বহুতে জানিব পাৰিছে বা জানিবলৈ বিচাৰিছে ভাল লাগিছে আৰু কিন্তু এক্চুয়ালি মই মানে পপুলার এনেকা পপুলার হওয়াতক নোহাই ভাল কে কোম নিজৰ নিজের টেলেন্ট যদি পপুলার হব নয় কালি মানে আজি মানে ঘপক করে পপুলার হয়ে ইমানখিনি ওপৰলৈকে উঠি গিয়েছি হয় বিনা কষ্ট কর পায় ইখানি উপরলে উঠি কেদিন বছর মো ইন্টারভিউলো হয়ে যাব কোন টাইম তলত মানে কোনো ঠিক নাই বা কোন টাইম পপুলার নোহাওয়া হয়ে যাও কোনো ঠিক নাই মানে যদি নিজের টেলেন্ট যদি পপুলার হো মানে নিজেই কষ্ট করে বা নিজে ভিডিও বনায় পেলে এনে পপুলার হোয়া মানে কি যদি তলত নামো মানে কি নিজে কেন কষ্ট করছিল সে মনে থাকবে ন হয় সেই কষ্ট করিয়ে যাবল কষ্ট করিয় মানে পপুলার হওয়ার মানে চান্স বেশি থাকে এনে পপুলার হওয়া মানে কি ইমানটা নাই মজা নাই আর মজা না হয় আর মজা আছে যদি মজা আছে যদি ইমানটা মজা নয় যত কষ্ট ফল পায় মানে ৰাইট ভাল কথা কৈছা ভাল লাগিছে কেনেকুৱা লাগিছে বাৰু দেৱাশীষ যাৰ কথাখিনি শুনি এবাৰ কমেণ্ট কৰিব আৰু লাইক কৰি দিব আৰু এটা কথা মই জানিব বিচাৰিছোঁ যদিও তুমি তোমাৰ বহুত ইণ্টাৰভিউ লৈছে আৰু বহুতকে তুমি কৈছা তোমাৰ সেই মানে তিতা অভিজ্ঞতাখিনি স্কুলীয়া দিনত তোমাৰ কেনেকৈ তোমাক ইগন'ৰ কৰিছে বা বৰ্তমান সময়তো তোমাৰ ইগন'ৰ কৰে কিছুমানে হয়তো তোমাৰ বয়সটো যিমান বেছি তাতকৈ তোমাক দেখাত নালাগে হয়তো বহুতে বিশ্বাসো নকৰে ক'লে কোৱাচোন অলপমান পুৰণা সেই শৈশৱৰ স্মৃতি মানে বুজোৱা নাই সৰুকালৰ সেই তোমাৰ সেই কাহিনীখিনি কোৱাচোন সৰুকালৰ কাহিনী বুলি ক'লে একচুৱেলি ক্লাছ ওৱানত মানে জইন কৰাইছিলোঁ পাঁচ বছৰত বেলেগ বছৰত বেলেগ মানে বেলেগ মানে ল'ৰা ছোৱালীক তিনি বছৰ বা চাৰি বছৰত জইন কৰাই মোক পাঁচ বছৰত জইন কৰাইছে সেনেকৈ পঢ়িছোঁ মানে বেলেগ হেৰিয়ে অকণমান হেৰিতে বুজি পায় বা অকণমান ভালকৈ বুজাই বুলিলে বুজি পায় মোক মানে কি এবাৰ বুজা মই বুজি নাপাওঁ মানে মোক মানে এটা বস্তুৱে বাৰে বাৰে বুজাই থাকিব লাগিব তেতিয়া বুজি পাম তাক মাৰি মানে কেতিয়াও পাহৰিব নোৱাৰোঁ এনেকুৱা কথা আৰু তো মানে কি মোক মানে বুজাওঁতে অলপমান অলপমান কঠিন আৰু বেলেগতকৈ আৰু যেতিয়া মই স্কুল পঢ়ি আছিলোঁ মই ভালেখিনিয়ে মানে মাৰ্কছ মাৰ্কচ আনিছিলোঁ যদি ইমান এটা নাহে আৰু মানে বেলেগতকৈ অলপমান গানো আৰু অঁ নাছিলোঁ ইমান মানে মানে ইমান এটা স্মাৰ্ট নাছিলোঁ আচ্ছা অঁ যেতিয়াৰ পৰা মই মানে কলেজ ষ্টাৰ্টিং কৰোঁ তেতিয়াহে মানে অলপ লাহে লাহে অলপ জনা হৈ আহিছোঁ মেট্ৰিক পাছলৈকে মই সিমানখিনি বুজিয়ে মানা এতিয়া যিমানখিনি বুজি পাওঁ মানে তোমাৰ যিটো এইটো কথা ক'লা মেট্ৰিক পাছ কৰালৈকে তোমাৰ সিমানখিনি গমেই পোৱা নাছিলা আৰু কলেজত পঢ়াৰ পাছত তুমি হয়তো অলপমান বুজি পাইছা কথাখিনি তুমি তোমাৰ যিখিনি প্ৰব্লেম বুলি নকওঁ মানে তোমাৰ যিখিনি ধৰি লোৱা সেই বয়স অনুযায়ী তোমাৰ এই উচ্চতাই হওক তোমাৰ কিছুমান থিংকিঙেই হওক হয়তো মানে বেলেগতকৈ হয়তো এই বয়সতকৈ কিছুমানে কম হৈ আছে মানে তুমি ডাক্তৰক দেখুৱাইছা বা ডাক্তৰে তোমাক কি পৰামৰ্শ দিছে বা কি কৈছে ডাক্তৰে ডাক্তৰে কৈছে যে মোৰ হৰমন প্ৰীতি বুলি এটা বস্তু এটা আছে মানে বেলেগ মানুহৰ হৰমনটো যিমান হয় মোৰ মানে হৰমনটো তাতকৈ ফিফটি পাৰ্চেণ্ট কম বুজিছে বা কিছুমান মানুহে কেন এনেকুৱা মুখবিলাক ডাঙৰ ডাউৰি গজে হেৰি বোলে শকত হৈ যায় বা সেয়া হৈ যায় সেনেকুৱা টাইপটো আৰু সিহঁতবিলাকৰ হৰম মানে আছে মানে ফাটি গৈছে বা বইল হৈ গৈছে এনেকুৱা টাইপৰ আৰু সেইকাৰণে মানে সিহঁতে এনেকুৱা সেয়া টাইপৰ তেনেকুৱা কয় ন সিহঁতক বাৰু ন বুলি কয় নোজ নাপায় চৰি তো নৰ্মেল মানুহৰ মানে সি অলপ বহলি গৈছে ডাঙৰ হৈ গৈছে বা বাঢ়ি গৈছে কিন্তু সেইবিলাক মানুহৰ মানে বহলি গৈছে মোৰ মানে সেইটো একদমেই হেৰি হোৱা নাই মানে নৰ্মেল বাচ্ছা যেনেকুৱা আছে জন্ম হ'লে যেনেকুৱা হয় সেনেকুৱা টাইপতে মানে মোৰ হৈ আছে বুলি কৈছে আৰু ডাক্তৰে সেইটো কাৰণে মানে এনেকুৱা হৈ আছে ন আৰু এইটো ঠিক হোৱাৰ চাঞ্চ আছেনে সম্ভাৱনা আছেনে তোমাৰ এতিয়া আজি এনেকুৱা হৈ আছে এইটো ঠিক হোৱাৰ সম্ভাৱনা আছেনে নে সম্ভাৱনা বুলি ক'লে একচুৱেলি মই ক্লাছ এইটত যিমানখিনি মানে হেৰি চাপৰ আছিলোঁ এইটো মানে সেয়াই আৰু দুই পাৰ্চেণ্টিমান খাইছোঁ আৰু এক্সোৱেলি দুই পাৰ্চেণ্টি এক্সোৱেলি মই টু থাউজেণ্ড টুৱেণ্টি এইটতে মই মানে আমাৰ দৰ্জাখনতে মানে সেয়া এনেকৈ লিখিত যোবাৰ টুৱেণ্টি এইট ইয়াৰ্ছ তাৰপিছত ইমান বছৰ কিমান ছেপ্টেম্বৰত নে কি মাৰ্চত মানে লিখি থৈ যোৱা আৰু গোটেই ডেট চেট লিখি থৈ যোৱা আৰু ত' সেইদিনাখনৰ পৰা কালি নে পৰহি মানে চাই চালোঁ গগৈ ডাবল দাদা এজন দাদাজন আহিলে আৰু দাদাজন আহি দিয়া লগৰে আৰু হয় ত' সেই সেইজন আহিলে অহাৰ পিছত আৰু চালোঁ মই বহুত দিনৰ মূৰত যে মইতো আঠাইছ বছৰত লিখি থৈ দিছিলোঁ দেই মই ইমানখিনিমান হৈছে আৰু এতিয়া মোৰ ইমানখিনিমান আছিলে এতিয়া মোৰ ইমানখিনিমান হৈছে মানে হয় হয় অকণমান বাঢ়িছোঁ আৰু মানে বেলেগে ধৰক এক মাহত ধৰক এক ইঞ্চি বাঢ়ে শ্ল' মানে প্ৰচেছটো তোমাৰ শ্ল' হৈ আছে আৰু তুমি যিহেতু তোমাৰ বয়স ত্ৰিছ বছৰ কিন্তু মই এটা কথা সুধিব লাগিব ত্ৰিছ বছৰ বয়সত মানুহৰ চিন্তাধাৰণা সম্পূৰ্ণ বেলেগ হয় তোমাৰ এতিয়া কোনটো ভাৱ মানে চিন্তা ধাৰণাখিনি কেনেকুৱা হয় অলপমান কোৱাচোন মোৰ জানিব মন গৈছে মানে তোমাৰ এতিয়া বয়স ত্ৰিছ বছৰ ত্ৰিছ বছৰ বয়সত মানুহৰ হয়তো সেই মানে কি হয় ষ্টেপ বাই ষ্টেপ মানুহৰ সলনি হৈ আহে চিন্তাধাৰণাখিনি বয়স যেতিয়া বাঢ়ি বাঢ়ি থাকে তোমাৰ সেইটো হিচাপত ত্ৰিছ বছৰ হিচাপত তোমাৰ বৰ্তমানৰ চিন্তাধাৰণা চিন্তাধাৰণাখিনি কেনেকুৱা বা তুমি কেনেকৈ ভাবাব গোটেই বস্তুখিনি কেনেকৈ ভাবা বৰ্তমান সময়ত কেনেকৈ ভাবোঁ কেনেকৈ ভাবোঁ মানে এক্সোৱেলি বুজি পোৱাৰ আকৌতো কথা আহি পৰে ন একচুৱেলি সেই যেতিয়া মানে সেই এতিয়া ডাঙৰ ডাঙৰ বা সেয়া মোৰ লগৰবিলাকে হওক সিহঁতে সিহঁতৰ মানে সেই ভাবা চিন্তাটো অলপমান ডাঙৰ ন কাৰণ সিহঁতৰ ছোৱালী আনিব লাগে বিয়া পাতিব লাগে সেনেকুৱা টাইপৰ কথা কথাটো কৈছোঁ মই কিন্তু মানে কি মোৰ সেইটো নাই মানে মোৰ সেইটো ভাবা চিন্তা মোৰ নায়েই মই কি চকলেট আনিব লাগে কি চকলেট খাব লাগে বা মোৰ ফিউচাৰ কি হ'ব লাগে কিছুমানে সৰু সৰু ল'ৰাবিলাকে যেনে সেই তুমি ডাঙৰ হাঁহে কি কৰিবা ডাক্তৰ হ'ম অমুক হ'ম তমুক হ'ম এনেকুৱা টাইপৰ মানে মোৰ সেয়া আৰু বেলেগৰ মানে অকণমান বাঢ়ি যায় মোৰ মানে সিমানখিনিত মানে অকণমান সিমানখিনি টাইম হয় আৰু ধৰক মই ডাঙৰ এটা দহ বছৰীয়া ল'ৰা এটা সুধিলে তুমি ডাঙৰ হ'লে কি কৰিবা কি ক'ব যে ডাক্তৰ হওক কিবা হওক সেই দহ বছৰত যদি মোক কয় মই ডাঙৰ কিবা কৰিম ক'বই নোৱাৰোঁ এনেকুৱা আৰু কথা আৰু মানে দুবছৰৰ মাথাটো দহ বছৰত তোমাৰ ধৰি লোৱা কেতিয়াবা বেয়া নালাগেনে এনেকুৱা হ'ল তুমিওতো ভাবা ন কিছুমান কথা যে মোৰ এনেকুৱা হ'ল কিয় মানে ভগৱানলৈ খং উঠে নেকি বা কাৰোবাৰ নিজৰ ওপৰতে খং উঠে নেকি কেতিয়াবা তোমাৰ এনেকুৱা খংটো আগতে বহুত উঠিছিলে এনেকুৱা খং মানে কি আৰু মইনো কেনেকুৱা হ'লো মই কিয় তেনেকুৱা হ'লো মানে বহুত খং উঠিছিলে সেয়াই আৰু খংটো মানে কণ্ট্ৰল কৰিব পাৰোঁ যে গতিকে আৰু বিন দাস আৰু তুমি এতিয়াচোন পুৰা মানে কুল কুলকে কথা কৈছা কোনো ফৰ্ককৈ নপৰে তোমাৰ যেনেকুৱাই নহওক যিয়ে নহওক কোনো ফৰ্ক নপৰে ন এতিয়া কিয় নপৰে কেনেকৈ ইমান ষ্ট্ৰং কেনেকৈ তুমি ইমান ষ্ট্ৰং হ'ব কাৰণে মানে মাহঁতে শিকাইছে আৰু মাহঁতে যদি ইনচাল্ট কৰে বা সেয়া কৰে মানে এখন কালেদি শুনি এইখন কালেদি ওলাই দিব দে বঢ়িয়া বঢ়িয়া যদি কোনোবাই বেয়াকৈ অৱহেলা কৰে বা ইনচাল কৰে যোনে ভালকৈ কৰে তাক এইফালে শুনে এইফালে শুনি বহুত ভাল লাগিছে কথাটো কেতিয়াবা ক'লা যে ইনচাল কৰে তুমিও সন্মুখীন হৈছে ওচৰৰে হওক বা তোমাৰ ফ্ৰেণ্ডৰে হওক কেনেকুৱা ধৰণৰ কি কি সন্মুখীন হৈছে ইনচাল যে কৰিছে বুলি ক'লা কেতিয়াবা হয়তো তোমাকো কৰিছে ইনচাল কোনোবাই কি হিচাপত কেনেকৈ কৰিছে কোৱাচোন অলপমান শব্দ মানে

নকৰ কি কৰ চোৱা সঁচাকে তোমাৰ মানে সঁচাকৈ এই ভাৱনাখিনি ভাল লাগিছে তুমি যে পজিটিভলি লৈছা হয় বহুতে কয় আৰু তুমিতো নিজে কৰি লোৱা নাই আৰু আৰু মানুহক যিকোনো মানুহকে হওক ইনচাল কেতিয়াও কৰিব নালাগে আৰু এইটো সমাজৰ কাৰণে বহুত বেয়া আৰু মানুহক ভালকৈ জীয়াই থাকিবলৈ দিব লাগে ইনচাল কৰিব নালাগে মানসিকভাৱে হাৰাশাস্তি কৰিব নালাগে আৰু দেৱাশীষ দায়োতো বহুত ভুগিছিলে হয়তো এতিয়াও চাগে তুমি ভুগি ভুগি আছা মানে কি এতিয়াও হয়তো কিছুমানে তোমাক ইনচাল্ট কৰে চাগে ন কেতিয়াবা কৰা মানুহে কৈ থাকিব আৰু আমি ইগন কৰিব লাগিব এতিয়া বেয়া কাম কৰি আছে সিহঁতে সিহঁৰ কাৰণে কৰি আছে সিহঁতৰ মজাৰ কাৰণে কৰি আছে বা সিহঁতে খেলাটো ভাল পাইছে তো সিহঁতক আৰু আমি বন্ধ কৰি থাকো নোৱাৰি নেকি নকৰিব বুলি কৈ সিহঁতক বুজাব পাৰিম সিহঁতক কিন্তু সিহঁতেতো সিহঁতৰ মজিয়ে কৰিব ন সিহঁতক কেতিয়াও ৰখাবই নোৱাৰোঁ কেতিয়াও সেইকাৰণে আমিয়ে ইগন'ৰ কৰিব লাগিব যে আমি কি কৰিব লাগে সিহঁতে কিবা কৈছে যদি অঁ কি কৈছে বুজিবনে ৰবা যাব বেষ্ট ফ্ৰেণ্ড আছেনে তোমাৰ ভাল ফ্ৰেণ্ড আছেনে তোমাৰ বেষ্ট ফ্ৰেণ্ড আছে ক্লাছ থ্ৰীৰ পৰা লগাইছোঁ আৰু এইখিনি গীতামোডোৱে অকণমান আগতে এইখন মমৰ দোকান এখন দিয়ে বেঙা বুলি বেঙা হয় মানে ডিফেণ্ড নাম হয় তো বিৰাজ নামটো বিৰাজ কলিতা ভাল মানে ফ্ৰেণ্ড আৰু আৰু আছে নাই তাৰ বাহিৰে ভাল ফ্ৰেণ্ড বা আৰু ফ্ৰেণ্ডে কেতিয়াবা বেয়াকৈ মুখৰ আগত কৈছে নে মানে ধৰি লোৱা ইডাইৰেক্টলি নকৰেক্টলি কৈছে নে মুখৰ আগত হাঁহিছে নেকি কেতিয়াবা ইনডাইৰেক্টলি হ'লেও ইনডাইৰেক্টলি নহয় ইনডাইৰেক্টলি নহয় ডিৰেক্টলি কৈছে নেকি তোমাক কেতিয়াবা ফ্ৰেণ্ডে বেয়াকৈ কোৱাই কৈছে মই ইমান গুৰুত্ব দিয়া নাই আৰু ক'ব নোৱাৰো কোনোবা এতিয়া ফ্ৰেণ্ডেও কৈছে তাৰ মানে কি আৰু হা হা তোৰ এদিন পালা পৰিব আৰু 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 এটা কথা তুমি কৈছিলা মই দেখিছোঁ বেলেগ বেলেগ ইণ্টাৰভিউতে তুমি কৈ আছা যে পুলিচেও মানে তোমাক কিবা প্ৰমোচনত নে গৈছিলে এই কথাটো কোৱাচোন মানে তোমাক মানে গম পোৱা নাই তুমি কৈ আছা যে তোমাৰ বয়স হৈছে ত্ৰিছ বছৰ বা তোমাক বিলিভ কৰা নাই মানে তোমাক সৰু ল'ৰা বুলিয়ে ভাবি আছে কোৱাচোন মানে তুমি প্ৰমোচনতো গৈ আছিলা আৰু পুলিচে বোলে তোমাক হেৰি সৰু ল'ৰা বুলি ভাবিছে সেইটো কাৰণে তোমাক আঁতৰাই দিছিলে যে সেই কথাটো কোৱাচোন কি হৈছিলে সৰু ৰ বুলি ভাবিছিলে মোক আহ প্ৰমোচন মানে কি ইণ্টাৰভিউত ইণ্টাৰভিউত নহয় তোমাৰ তুমি বেলেগত গৈছিলা আৰু পুলিচে চৰি মই মানে কলেজত গৈছিলোঁ কলেজত যোৱাৰ টাইমত মানে মোৰ লগৰ এটা আছিলে তো আমি তেতিয়া মানে বেলেগ ফিল্ম এখন চাওঁ যাম বুলি হেৰি কৰিলোঁ আৰু তো এল জি টাৱাৰত আমি ফিল্ম চাবলৈ গলোঁ ফিল্ম চাবত সি মানে অকণমান দেৰি হল লেট হল তো লেট হোৱাৰ কাৰণে মই মানে কি এল জি টাৱাৰ খটখটতে মানে বহি আছোঁ তো বহি আছোঁ তাৰে চিকিউৰিটি নে পুলিচ কি নাছিলে ইমান এটা মনত নাই আৰু তো চিকিউৰিটিজনে আহি পেলাই মানে কলে যে হেৰি তোমাৰ দুয়োজাক ফোন লগা মচলৈ কিহৰ কাৰণে কৈছে কথা আছে মুচলৈ মোৰ দেউতাৰ নাম কওকচোন কৈছে যে নাজানো যে তেতিয়াহ'লে আপুনি কেনেকুৱা পাৰে যে মোক দেউতাক মানে ফোনটো লগাই দিয়াচোন বা হেৰি কৰি দিয়া আপুনি হয় কোন কৈছে যে তুমি ইমান সৰু ল'ৰা ইয়াতে হেৰি কৰি আছা তোমাৰ কি কোনো কমন চেঞ্চ নাই নেকি ইমান তোমাৰ মা দেউতাৰ কোনো কমন চেঞ্চ নাই নেকি মোক কৈছে আৰু তুমি অকলে অকলে ইয়াতে আহিছা হেৰি ইমান সেয়া মানে ভয় চোৱা নালাগে নেকি মই কিয় কাৰণে ভয় লাগে কৈছে তুমি ইয়াতে অকলে অকলে কিয় আহিছা মই মাক ফোন কৰি দিওঁ নেকি দেউতাক ফোন কৰি দিওঁ নেকি মই জানো দিয়ক আপোনাৰ ফোনটো লগত কি আৰু তাৰপিছত লগৰজন আহি পেলাই মোৰ লগত তৰ্কাতৰ্কি কৰি থাকে দেখা পাই পেলাই সি ক'লে যে কিয়নো কি হ'লনো পু তোমাৰ ফোন নহয় নেকি মোৰ মোৰ লগৰ হয় তোমাৰ লগৰ ইমান সৰু তোমাৰ লগৰ হ'ব পাৰে নেকি পুচি আপুনি তাক সৰুহে টকা পাতিছে একচুৱেলি সি সৰু নহয় এতিয়া মোৰ পঁচিছ বছৰ নে ছাব্বিছ বছৰে হৈ আছিলে কৈছিলে ই ছাব্বিছ বছৰ আপুনি কি তাক বাচ্ছা বুলি কেঁচুৱা জন্মীয়া জন্ম হোৱা কেঁচুৱা বুলি ভাবি আছোঁ নিশ্চিত তাৰপিছত কৈছে চৰি চৰিয়ানা মই চলাই আপুনি চাই চিন্তি কথা কওঁ আৰু খং উঠি গৈছে নহয় কিবা এটা চিন্তাটো মই কাম অ মানে ইয়াতে আহিছোঁ আৰু সিহঁতে কিবা এটা টেনশ্যন মানে মাথাত দি দিলে এইটো কথা কৈছিলা কি প্ৰেম চেম মই এইবিলাক নাজানো ফিলিংছ চিলিংছৰ কথা নাজানো সঁচাকে তুমি কাকো আজিলৈকে ভাল পাই পোৱা নাই বা কাৰো কাৰোবাক ভাল লগা নাই আজিলৈকে কোনোবা ছোৱালীক ভাল লগা নাই তোমাৰ কিয় মানে মন নাই মানে এট্ৰেকশ্যনটো হয় ন ছোৱালীৰ প্ৰতি ল'ৰা এজনী ছোৱালী প্ৰতি লৰাৰ হৈ গৈছোঁ মানে কি আৰু একচুৱেলি বহুতে কয় ধোকা দিয়া বুলি মই একচুৱেলি ধোকা দিয়া বুলি নকওঁ বহুতে বুজিবলৈ চেষ্টা নকৰে ধৰা মই এতিয়া আপোনাক কৈছোঁ যে মই আপোনাৰ সময়ত কিবা এটা ভাল পাই ভাল পাইছোঁ বা আপুনি মোক কিবা এটা ভাল পাইছে আপুনি মোক বুজিব লাগিব ন মই আপোনাক বুজিব লাগিবহে ভাল পোৱা হয় মই সেইটো মানে মই যদি ভালেও বুজিবলৈ চেষ্টা কৰোঁ বা সিহঁতক মানে খ্যাল ৰাখিবলৈ চেষ্টা কৰোঁ বা সিহঁতক মৰম কৰিবলৈ চেষ্টা কৰোঁ যদি একোৱে হেৰিয়ে নকৰে হৈছে নেকি তোমাৰ যে বয়স বাঢ়ি গৈছে তোমাক গম পোৱা নাছিলে নেকি যিজন যিহেতু জানে চিনি পাই মোক অলেজে চিনি পায়

চৰি আৰু লগৰ ছোৱালী লগত আৰু তাৰমানে মানে কি অলপমান ধনী বা সেয়া টাইপৰ মানে বাইক চাইক আছে মানে অলপমান সেয়া আৰু কি ষ্টাইলত থাকে মানে একদম মডেলিং টাইপৰ একদম সিহঁতে সেনেকুৱা টাইপ আৰু সিহঁতক মানে মানে ভাও দিয়া একদম চব চি ডাঙৰ ভুল দিব একদম ভাও দিবই নালাগে সিহঁতক একদম পাত্তাই দিব মানে সিহঁতক মানে তোমাৰ কথা বুজিবলৈ চেষ্টা নকৰিলে বহুতকে সন্মান কৰোঁ ছোৱালী হওক ডাঙৰ হওক মোতকৈ সৰু হওক ভণ্টি হিচাপে ভাবিম মোতকৈ ডাঙৰ মানে সমানৰ হওক তাকো বা হিচাপে ভাবিম মোতকৈ ডাঙৰ হওক তাতকৈ বা হিচাপে ভাবিম যদি অকণমান ডাঙৰ হয় বা খুৰা খুৰী এনেকুৱা ভাবিম মানে কাকো মানে কি মই বেয়াকে ভাবিবলৈ চেষ্টাই নকৰোঁ কাৰণ চবকে মই সময় কৰো কিন্তু কিছুমানে আৰু কি ক'লে কৈছে ইনো কি নকৰিব এইনো কি নকৰিব এনেকুৱা লাগিব আৰু মানুহক হাঁহিব পাই জানো বাৰু তুমি কাহটো হাঁহিব আৰু মানে মানুহে মানুহক যদি হাঁহে তেতিয়াহ'লে কি হ'ব বাৰু মানুহ মানুহে নহয়ছো তেতিয়াহ'লে হয়নে কোৱা তুমি কি ফিল কৰা কি ভাবা তুমি একচুৱেলি যোনে সেনেকে ভাবে বা মানুহে খাই দিবৰ কাৰণে বা মানুহক ইনচাল কৰিবৰ কাৰণে মানুহক অৱহেলা কৰিবৰ কাৰণে সিহঁত মানুহেই নহয় সিহঁত মানুহৰ যজ্ঞই নহয় ঠিক কৈছা তুমি আৰু মাহঁতে তোমাক বহুত ছাপৰ্ট কৰে হয়তো সেইটো কাৰণে তোমাক বহুত চাপোৰ্ট কৰি সেইটো কাৰণে তুমি এতিয়া এতিয়া মানে এনেকৈ কথা ক'ব পাৰিছা আৰু ষ্ট্ৰং মানে তুমি তোমাৰ কথাখিনি মই গম পাইছোঁ পজিটিভ ভাইব্ৰেচন পাইছোঁ মানে চ' মাহঁতে তোমাক কেনেকৈ বুজাই বা কেনেকৈ কেনেকুৱা ট্ৰিট কৰে কোৱাচোন অলপমান এনেকৈ মানে এতিয়া ধৰা মই ধৰা কিবা এটা ইণ্টাৰভিউ এটা হৈ আছিলে তো মানে অসম সংগ্ৰাম সেনা বুলি সঁচা লৈছিলোঁ আৰু হ'লে মোক চাকৰি দিয়া মানুহজনে অসম সংগ্ৰাম সেনাখিনি বুলি কৈছিলোঁ

খেল মানে ফুটবল খেলিছিলো তাৰপাছত দিলা আৰু মই জনাম যে তুমি এতিয়া অসমীয়া চিনেমাখনতো তুমি কাম কৰিলা এক্টিং কৰিলা আমাৰ অলপমান কোৱা সেই বিষয়ে অসমীয়া চিনেমাত একচুৱেলি বহুতখিনি এনেকৈ বিছ দিনে বাইছ দিন এনেকৈ মই মানে কেম্পিঙত থাকিব লগা হৈছে প্ৰথম প্ৰথম কেম্পিঙত থাকিবলৈ বহুত মানে সেয়া আৰু বহুত এক্সাইটিং আছিলোঁ আৰু এতিয়া এক্সোৱেলি মই মোবাইলত চাই দেখোঁ ন কেম্পিং কৰা বা জাৰ্ণি কৰা মানে প্ৰথম প্ৰথম কেম্পিঙত মানে এইখন নদীৰ ওচৰতে আৰু নদী নে বিল আছিল সেইখনৰ ওচৰতে আৰু বহুত মানে ভয়ো লাগে ভালো লাগে ভালো লাগে মানে ৰাতি হাতী আহে ন ৰাতি কেম্পিঙৰ ওচৰে পাজৰে হাতী আহি যায় ন তাৰমানে বহুত ভয় লাগে ৰাতি মানে পেক আপ কৰোঁ যাবলৈও মানে ইমান ভয় লাগে তো এনে আৰু এনেই ৰাতি মানে শ্বুটিং থাকোঁতে বহুত মানে এনজয় কৰিছিলোঁ আৰু মানে সেইদিনটো মনত পৰিলেও মানে মোৰ ভাল লাগে এনেকুৱা লাগে আৰু এতিয়া পিছে দেৱাশীষদাৰ আকৌ হেৰি এনেকুৱা হৈছে নে তুমিতো এতিয়া বহুত ভাইৰেল ন ছোৱালীৰ পৰা মেছেজ আহে নেকি যে তোমাক ভাল লাগে নাহে কোনোবা যদি বিচাৰেও মই হেৰি এনেকুৱা

মানে যিখিনি মানুহে তাত কাম কৰে কেনেকুৱা তোমাৰ লগত য'ত তুমি কাম কৰি আছা তাৰ সেই মানুহখিনিৰ লগত কানেকচনটো কেনেকুৱা তোমাৰ ভালেই বহুতখিনি মৰম কৰে আৰু কিছুমান কিছুমান কথা বুজি নাপালে বুজাই দিয়া আৰু বহুতখিনি দেৱালীলা চলি চলি থাকে আৰু কি কি খাই ভাল পোৱা তুমি মই চকলেট খাই ভাল পাওঁ আইচ ক্ৰীম খাই ভাল পাওঁ চিকেন খাই ভাল পাওঁ চিকেন আৰু আৰু ক'ব গ'লে হে আৰু সেইখিনিয়ে ভাল পোৱা

মোবাইলটো খুলিলে একদম ধাৰণ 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 একদম মানে ফ্ৰেণ্ড কৈ আছে ফ্ৰেণ্ডটোকো চাই এনেকুৱা ফ্ৰেণ্ড চাই ন মানে মোবাইলটো অন কৰোঁৱে ধাৰ কৰি আহিয়ে যায় একদম আহিয়ে যায় ফেচবুকৰ ফোন নম্বৰ দিয়া আছে মোৰ ফেচবুকৰ পৰা ফোন নম্বৰ দিয়া আছে তাৰ পৰা ফোন কোনোবা ফোন নম্বৰ বিচাৰিছে মানে

কৈছো যে নাই এনে মানে তোমাৰ কথা মানে ভাল লাগে ন ত মানে কথা পাতি বৰ মন আছিল আৰু মজা হয় নেকি ঠিক আছে বাৰু ৰাতি শুই থাকক বাৰু ৰাতিপুৱা ফোন কৰিব আৰু কিছুমানে মানে কি মেচেঞ্জাৰত পূৰা মানে মানে হাই হা বেছিকৈ মানে মানে ফ্ৰেণ্ডটোকে একচেপ্ট কৰিলে কিছুমানে থেংক ইউ মানে দিছে দিয়ে মই কিয় কাৰণে ফ্ৰেণ্ডটোকে ইয়াত একচেপ্ট কৰাৰ কাৰণে বেছিভাগে মানে সেনেকেই দিয়ে কি খবৰ ভালনে কিছুমানে ভাত খালা কিছুমানে আকৌ হেৰি দিবাচোন কিছুমানে আকৌ মই কৰি মই দিব মোৰ ফোন নম্বৰটো যে কিয় কাৰণে ইমান মানে ইমান বেয়া পাইছে মোক মই কি বেয়া পাম এতিয়া মই হাজাৰটকা মোক ফোন নম্বৰ খুজিলেও হাজাৰটাকে দিব পাৰিম নেকি ন বুজিব লাগে যে এতিয়া মই এটাক মেছেজ দিলে দহটাই মোক মেছেজ দিয়ে মই দহটাকে কেনেকৈ দিম সেই আৰু

ত' বৰচাৰী মানে মোক ফ্ৰেণ্ড কুকু কৈছিলে আৰু মই আছিলে ফ্ৰেণ্ড কিয় মই প্ৰথম তাৰ ইমানত সেয়া নাছিল ন তো মানে ফ্ৰেণ্ড কোৱাচ কৰা কাৰণে মই অ বাপে ভালেই কথা দেখোন তাৰপিছত লাহে লাহে মানে ভাল লগা হৈ গ'ল আৰু তাৰপিছত ভাল লগা হৈ গ'ল মানে কি আৰু একচুৱেলি তই এনেই এনেই গ'ল মই মই ভাল পাব লাগিব এনেই কৰিলোঁ আৰু এনে কৰিলোঁ

গান চান গোৱা নাই তুমি গান গোৱা নাই গান গান শুনো গোৱা নাই তুমি গোৱা নাই গান গাওঁ মানে একচুৱেলি যেনেকৈ অংগৰাগ গান শুনো এই এনেও সৰু সুৰা আৰু এনেই গোৱা নেকি তুমি অলপ যদি গাই দিয়া ভাল লাগিব অলপ চলপ অ গোৱা চান্দমাৰীত তোমাক দেখো চৰি চৰি গণেশ দেখো চান্দমাৰী तुमक देखु माली गाउ तु तुमक देखु दोते तोते तुमक देखु ভাল লাগিছে কেনেকুৱা লাগিছে আপোনাক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব দেৱাচিজডাৰ কাৰণে বাকী তোমাক অডিয়েঞ্চে ইমানখিনি মৰম দিছে কাৰণ বহুত ভিউজ হৈছে বহুত কমেণ্ট দিছে বহুতে ফোন কলচ কৰিছে সেই যিখিনি শুভাকাংক্ষী আছে তেওঁলোকক আমাৰ প্লেটফৰ্মৰ যোগেদি তুমি কিবা ক'ব বিচাৰিবা নেকি কি ক'বা তেওঁলোকক যিখিনি তোমাক মৰম দিছে সেইখিনিক তুমি কি ক'বা যিখিনি মোক মৰম দিছে সেইখিনি ক'ম যে যোনে যোনে কমেণ্ট দি আছে লাইক কৰি আছে আপোনালোকেও আগবাঢ়ক আৰু মোকো আশীৰ্বাদ দি থাকক যাতে মই আগুৱাই যাব পাৰোঁ আৰু বাকো আশীৰ্বাদ দিয়ক যাতে বাও আগুৱাই যাব পাৰে আৰু আৰু জীৱনত কৰিবলগা বহুত মানে কাম আছে তেতিয়ালৈকে যাতে আশীৰ্বাদ দি থাকক যাতে সেই সপোনখিনি যাতে ছাকচেছ হ'ব পাৰোঁ যাতে আৰু ছাকচেছ কৰিব পাৰোঁ যাতে আৰু

কৰে আৰু ত' অৱহেলা কৰি বহুত বেয়া লাগে দুখ লাগে আৰু কিন্তু মইও চেলেঞ্জ কৰিছো যে অৱহেলা কৰা তোমালোকৰ মৰ্দি আৰু কৰা আৰু কিন্তু মই কিবা এটা কৰি বেয়া নাপাওঁ ময়ো এদিন মানে চাকচেছ হৈ থাকাম যে মই কি কৰিব আৰু তোমালোকে কি কৰিবা বঢ়িয়া এনেকুৱাই হ'ব লাগে এইটো মটিভেশ্যন বা এইটো তোমাৰ যিটো কনফিডেঞ্চ লৈ আছা সেইটোৱে লৈ তুমি কাম কৰি যাব লাগিব আৰু বাকী যোনে যিকৈ কি ভাৰ মে যায় হয়নে নিজৰ কাম কৰিব লাগে ভালকৈ থাকিব লাগে লাইফটো এনজয় কৰিব লাগে হয়নে জীৱনটো তোমাৰ কাৰণে কি বুলি ভাবা জীৱন তোমাৰ কাৰণে কি বুলি ভাবা জীৱনটো জীৱন মোৰ কৰে এখন খেল কেনেকৈ কিয় আজি খেলখন জিকিছোঁ অলপ হেপী হোৱাৰ মানে চান্স থাকে আজি খেলখন হাৰিছোঁ অৱহেলা প্ৰাপ্ত হৈ গৈছোঁ এনেকুৱা টাইপৰ কথা আৰু এনেকুৱা যদি মোৰ লগত পইচা আছে তে মোক চবে মানে মৰম কৰিব হেৰি কৰিব যদি মোৰ লগত পইচা নাই তেতিয়াহ'লে মোক চবেই অৱহেলা কৰিব এনেও অৱহেলা কৰে গতিকে মই কৰোঁ হিচাপে এনেও অৱহেলা কৰিব আৰু বেছি অৱহেলা কৰিব দুগুণ বেছি আৰু যদি মই পইচা কমাইছোঁ ভালদৰে মানে পইচা মোৰ ইনকাম হৈ আছে লাখ লাখ টকা হেৰি হৈ আছে এতিয়া সিহঁতক পইচা ৰখা পাই মোৰ চলাই আহিব

বহুত মানুহ বহুত মিটিঙত গৈছোঁ বহুত হেৰিয়াত গৈছোঁ এতিয়া মানুহে মানুহৰ বাবে সেই যোন যোনটো গানটো গায় ভূপেন হাজৰিকাৰ সেই গানটো মই একদমে মানে শুনিবই নিবিচাৰোঁ শুনিব বিচাৰোঁ মানে ভয় লাগে শুনিবলৈ কিহৰ কাৰণে কওকচোন কিহৰ কাৰণে একচুৱেলি মানুহে গায় সেইটো মানুহে মানুহৰ বাবে যদি অকণ নাভাবে সেইটো গায় কিন্তু মানে কি এপ্লাই নকৰে সেই গানটোক অৱহেলাহে কৰিছে

তাৰমান যদি মই কথা এতিয়া ধৰক মই কাৰোবাক কথা একো নাই মোৰ মানে আহি যায় আৰু আহি যায় মানে বহুতৰ লগতে এনেকৈ থাকোঁ নবীন দাস মানে সেয়া আৰু ধৰা মই এতিয়া তোমাৰ লগত ভালদৰে কথা পাতিছোঁ ভালদৰে সেয়া মানে নিজৰ মনৰ কথা কথা পাতিব পাৰিছোঁ কিছুমান কথা পাতিলে গম পাই ন কোনে কি ব্যৱহাৰত কথা পাতিছে কোনে কি ব্যৱহাৰত কি মানে হেৰি কৰিছে সেই কথা আৰু তো মানুহজনে ধৰক মোক ভালদৰে ব্যৱহাৰ কৰিছে বা চকু মিলাবলৈ বিচৰা নাই এনেকুৱা কথা আৰু তো মই মানুহজনক গম পাই যাম যে মানুহজন কিহৰ কাৰণে মোক ইমান মানে ভাল ব্যৱহাৰ কৰি আছে বা মানুহজনে কি মোক ভাল পায়নে নাপায় নে গোটেইখিনি গম পাই যাম মানুহৰ ৰূপ দেখি চাল চলন কথা কোৱাৰ যিটো আৰ্ট সেইটোতে গম পোৱা যায় হয়নে সুৰতে গম পোৱা যায় সেইটোৱে বাকী আমি সামৰি দিওঁ নেকি ন আমি শেষ কৰি দিওঁ নেকি ন বহুত কথা পাতিলো আৰু যদি তোমাক কবলগীয়া আছে কব পাৰা নাই মই আৰু একো নকওঁ বহুত কথা পাতিলো বহুত জানিলো আৰু কিবা থাকি গৈছে নেকি এনেকুৱা হৈছে নেকি একো চব ঠিকে আছে আৰু ভাল লাগিলে তোমালোক কৈছে ভৱিষ্যত এক্টৰ হ'ব বিচাৰোঁ এনেকৈ কৈছে ন এক্টৰ ইউটিউবাৰে কৈছে আৰু চব বহুত কথা পাতিলোঁ তোমাৰ লগত আৰু বহুত বেছি ভাল লাগিল তুমি আমাৰ ষ্টুডিঅ'ত আহিলা কথাখিনি শ্বেয়াৰ কৰিলা তোমাৰ কেনেকুৱা লাগিল মোৰ ভাল লাগিছে মানে মানে মনৰ কথা ওলাব পাৰিলে বহুত ভাল লাগে মানে মনৰ কথা যোনটো দুখ থাকে মনত সেইটো মানে ওলাব পাৰিলে বহুত ভাল লাগে তেতিয়াহ'লে আমি শেষ কৰি দিওঁ গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব আৰু মই এটা কথা ক'ব বিচাৰোঁ মই প্লেটফৰ্মৰ যোগেদি মানুহক কেতিয়াও ইনচাল্ট নকৰিব মানুহ যেনেকুৱাই নহওক আৰু ভগৱানে সৃষ্টি কৰা আৰু নিজে কোনো নিজক নিজেতো বনাব নোৱাৰোঁ ন কেতিয়াওটো নোৱাৰোঁ গতিকে কাকো যোন যোনেই নহওক যেনেকুৱাই নহওক আপোনালোকে কাকো ইনচাল্ট নকৰিব এখন সুস্থভাৱে যাতে সমাজখন চলি যায় আপোনালোকে সেইটোও চিন্তা কৰিব সকলোৱে যিসক যিসকলে তেনেকৈ ভাবে সকলো কথা কোৱা নাই যিসকলে ভাবে তেনেকৈ আৰু আমাৰ এপিচডবিলাক যদি ভাল পাই আছে তেতিয়াহ'লে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বাই বাই